নমস্কাৰ আবেলিৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই ৰশ্মিৰেখা শৰ্মা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা পাঁচ আগষ্টত অযোধ্যাৰ ৰাম জনভূমিত ৰাম মন্দিৰৰ শিলান্যাস কৰিব এই উপলক্ষে অযোধ্যাত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হোৱাৰ লগতে ৰামৰাজাৰ ৰাজধানী অৰ্চাটো উৎসৱমুখৰ পৰিৱেশৰ পৰিলক্ষিত হৈছে বুন্দেলখণ্ডৰ অযোধ্যা বুলি খ্যাত অৰ্চাৰ পৰা পবিত্ৰ বেটোৱা নদীৰ পানী আৰু ৰামৰাজা মন্দিৰৰ মাটি অযোধ্যালৈ পঠিওৱা হৈছে দেশত এতিয়ালৈকে এঘাৰ লাখ ছয়াশী হাজাৰ দুশ তিনিগৰাকী লোক কোৱিড নাইণ্টিনৰ সংক্ৰমণৰ পৰা আৰোগ্য লাভ কৰিছে যোৱা চৌবিছ ঘণ্টাত সমগ্ৰ দেশতে চল্লিছ হাজাৰ পাঁচশ ছয়সত্তৰগৰাকীয়ে আৰোগ্য লাভ কৰা বুলি কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ৰ সূত্ৰত প্ৰকাশ ইয়াৰ ফলত আৰোগ্য লাভৰ হাৰ পঁয়ষষ্ঠি দশমিক সাত ছয় শতাংশ হৈছে আৰু মৃত্যুৰ হাৰ দুই দশমিক এক এক শতাংশলৈ হাস পাইছে দেশত এদিনতে বাৱন্ন হাজাৰ নশ বাসত্তৰগৰাকী নতুনকৈ কোৱিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ ফলত আক্ৰান্তৰ মুঠ সংখ্যা ও ওঠৰ লাখ তিনি হাজাৰ ছশ পঁচান্নব্বৈ হৈছে বৰ্তমান দেশত মুঠ সক্ৰিয় আক্ৰান্তৰ সংখ্যা হ'ল পাঁচ লাখ ঊনাশী হাজাৰ তিনিশ সাতাৱন্নগৰাকী এটা দিনতে সাতশ এসত্তৰগৰাকীৰ মৃত্যু হোৱাৰ ফলত দেশত মৃত্যুৰ সংখ্যা আঠত্ৰিশ হাজাৰ এশ পঁয়ত্ৰিছ হৈছে আনহাতে কোৱিড নাইণ্টিনৰ সংক্ৰমণ আৰম্ভ হোৱাৰে পৰা দেশত দুই কোটি নমুনা পৰীক্ষা কৰা হৈছে এতিয়ালৈকে দেশত দুই কোটি দুই লাখ দুহেজাৰ আঠশ আঠাৱন্নটা নমুনা পৰীক্ষা কৰা হৈছে বুলি ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদে আজি উল্লেখ কৰিছে লাখ একাশী হাজাৰ সাতাইছটা কৰোণা সংক্ৰমণৰ নমুনা বিভিন্ন পৰীক্ষাগাৰত কৰা হৈছিল সমগ্ৰ দেশতে এহেজাৰ তিনিশ আঠচল্লিছটা পৰীক্ষাগাৰত কোৱিড নাইণ্টিনৰ নমুনা পৰীক্ষা কৰা হৈছে আৰু ইয়াৰে নশ চৈধ্যটা চৰকাৰী পৰীক্ষাগাৰ আৰু চাৰিশ চৌত্ৰিশটা ব্যক্তিগত পৰীক্ষাগাৰ ঊনৈছ হাজাৰ নশ তিৰাল্লিছটা কোৱিড নাইণ্টিনৰ নমুনা পৰীক্ষা কৰাৰ পিছত নতুনকৈ এহেজাৰ এশ আঠসত্তৰজন আক্ৰান্ত হৈছে ৰাজ্যখনত একেৰাহে সংক্ৰমণৰ হাৰ পাঁচ দশমিক ন এক শতাংশলৈ হ্ৰাস কৰিবলৈ সক্ষম হৈছে ৰাজ্যখনত এতিয়ালৈকে মুঠ আক্ৰান্তৰ সংখ্যা হ'ল বিৰাল্লিছ হাজাৰ নশ চাৰিজন আৰু আৰোগ্য লাভৰ সংখ্যা হ'ল বত্ৰিছ হাজাৰ তিনিশ চৌৰাশীজন সক্ৰিয় আক্ৰান্তৰ সংখ্যা হ'ল দহ হাজাৰ চাৰিশ বাৰগৰাকী কৰিমগঞ্জ কামৰূপ মহানগৰ তিনিচুকীয়া আৰু যোৰহাটত একোজনকৈ কোৱিড আক্ৰান্তৰ মৃত্যু হোৱাৰ ফলত মৃত্যুৰ সংখ্যাৰ এশ পাঁচ হৈছে ৰাজ্যখনত মৃত্যুৰ হাৰ শূন্য দশমিক দুই চাৰি শতাংশলৈ হাস পাইছে যিটো দেশৰ ভিতৰতে নিম্ন আৰোগ্যৰ হাৰ পঁয়সত্তৰ শতাংশ হৈছে যিটো দেশৰ ভিতৰতে চতুৰ্থ ৰাজ্যখনত প্ৰতি নিযুটত সাতাইছ হাজাৰ পাঁচশ চৌৰাল্লিছটা নমুনা পৰীক্ষা কৰা হৈছে যিটো দেশৰ ভিতৰতে পঞ্চম স্থানত আছে শিলচৰ টাউনৰ মালোগ্ৰাম আৰক্ষী চকীৰ অধীনস্থ এলেকাত কালি সন্ধিয়াৰে পৰা অনিৰ্দিষ্ট কাললৈ সান্ধ্য আইন জাৰি কৰা হৈছে যোৱা সন্ধিয়া দুটা দলৰ মাজত সংঘটিত হোৱা শিল দলিওৱা কাৰ্যৰ ফলত সৃষ্টি হোৱা উত্তেজনা প্ৰশমন কৰাৰ উদ্দেশ্যে কাছাৰ জিলা প্ৰশাসনে সান্ধ্য আইন জাৰি কৰে ঘটনা সংঘটিত হোৱাৰ লগে লগে অসম পুলিচ চি আৰ পি এফ আৰু অন্যান্য নিৰাপত্তা বাহিনীৰ লোক ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণাধীন কৰিবলৈ সক্ষম হ'ব আজি বিশ্ব সংস্কৃতি দিৱস পালন কৰা হৈছে এই উপলক্ষে আজি পুৱা আকাশবাণীয়ে বহুজনৰ ভাষা সংস্কৃত ভাষা শীৰ্ষক এটা বিশেষ অনুষ্ঠান প্ৰচাৰ কৰে শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিশাংকে সংস্কৃতত এটা বিশেষ বাণী যোগে সংস্কৃত ভাষাৰ গুৰুত্বৰ কথা উল্লেখ কৰে সংস্কৃত দিৱস উপলক্ষে কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰে দেশৰ জনগণক ওলগ জনায় তেওঁ কয় যে বেদৰ দৰে ভাৰতবৰ্ষৰ পুৰণি পুথিসমূহ সংস্কৃতত ৰচনা কৰা হৈছিল সংস্কৃত ভাষাৰ পৰাই বহুতো ভাৰতীয় ভাষাৰ সৃষ্টি হৈছে বুলি তেওঁ কয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙেও এই উপলক্ষে জনগণক শুভেচ্ছা জনায় কোৱিড নাইণ্টিনত আক্ৰান্ত ৰোগীসকলৰ চিকিৎসাৰ বাবে এতিয়ালৈকে এশ নব্বৈগৰাকী ব্যক্তিয়ে প্লাজমা দান কৰিবলৈ আগবাঢ়ি আহিছে ইয়াৰে নিৰান্নব্বৈগৰাকী প্লাজমা দানৰ বাবে উপযুক্ত বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি এক সংবাদমেলযোগে কয় এতিয়ালৈকে এশ পঁচিছ ইউনিট প্লাজমা সংগ্ৰহ কৰা হৈছে আৰু এশ পোন্ধৰগৰাকী ৰোগীৰ চিকিৎসাৰ বাবে প্লাজমা দিয়া হৈছে আজি জনতা ভৱনত ভাৰতীয় সেনাবাহিনীৰ জি অ' চি লেফটেনেণ্ট জেনেৰেল শান্তনু দয়াল আৰু চি আৰ পি এফ বি এছ এফ আই টি বি পি এছ এছ পিৰ লগতে চি আই এছ এফৰ প্ৰতিনিধি আৰু স্বাস্থ্যমন্ত্ৰীৰ মাজত হোৱা এখন সভাত তেওঁ এই কথা উল্লেখ কৰে আৰু অৰ্ধসামৰিক বাহিনীৰ যিসকল জোৱান কভিড নাইণ্টিনত আক্ৰান্ত তেওঁলোকে ৰাজ্যৰ হাস্পতালসমূহত কভিড ৰোগীসকলৰ চিকিৎসাৰ বাবে প্লাজমা দান কৰিব বুলি কয় এই সংবাদমেলত অসমৰ স্বাস্থ্য সচিব সমীৰ সিনহা আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত আৰু অন্যান্য বিষয়াসকলো উপস্থিত আছিল এই সেনাবাহিনী আৰু অৰ্ধ সামৰিক বাহিনীৰ যিসকল জোৱান বা যিসকল অফিচাৰ বিভিন্ন সময়ত ক'ভিড নাইণ্টিনত আক্ৰান্ত হৈছিল আৰু যিসকল চিমটমেটিক আছিল তেওঁলোকক প্লাজমা ড'নেশ্যনৰ বাবে আগবঢ়াই লৈ অহা বা এনকাৰেজ কৰা আমাৰ প্ৰতিটো বাহিনীতে বা প্ৰতিটো ফ'ৰ্চতে ক'ৰবাত দুশ ক'ৰবাত তিনিশ ক'ৰবাত পাঁচশলৈকেও অফিচাৰ্ছ বা জোৱানসকল আক্ৰান্ত হৈছিল অৱশ্যে সকলো চিমটমেটিক নহ'ব টেন পাৰ্চেণ্ট হ'ব বাট সেইটো হ'লেও এটা প্লাজমাই দুজন মানুহৰ জীৱন ৰক্ষা কৰিব পাৰে গতিকে অসমকে ধৰি সমগ্ৰ দেশতে আজি ৰাখী বন্ধন উৎসৱ পালন কৰা হৈছে এইবছৰ ভাৰতীয় কোম্পেনী আৰু আম্মসহায়ক গোটসমূহে প্ৰস্তুত কৰা ৰাখীয়ে চীনত প্ৰস্তুত কৰা ৰাখীৰ ঠাই লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আম্মনিৰ্ভৰ ভাৰত আৰু স্থানীয় বস্তুৰ ব্যৱহাৰৰ প্ৰতি যি আহান তাৰ ফলত ব্যৱসায়িক প্ৰতিষ্ঠানসমূহে চীনত প্ৰস্তুত কৰা ৰাখী সম্পূৰ্ণৰূপে পৰিহাৰ কৰিছে ৰাখী বন্ধন উপলক্ষে ৰাট্টপতি ৰামনাথ কোবিন্দ উপ ৰাট্টপতি এম ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাইজক শুভেচ্ছা জ্ঞাপন কৰে কয় যে ৰাখী হৈছে ভাতৃ আৰু ভগ্নীৰ মাজত থকা মৰম স্নেহ আৰু বিশ্বাসৰ প্ৰতীক উপ ৰাট্টপতি ভেংকায়া নাইডুৱে তেওঁৰ বাণীত কয় যে ৰাখী বন্ধনৰ দিনটো ভাৰতৰ লগতে সমগ্ৰ বিশ্বতে ভাতৃ আৰু ভগ্নীৰ মাজত থকা পবিত্ৰ সম্পৰ্কক সন্মান প্ৰদৰ্শন কৰা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও এই উপলক্ষে সকলো ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছে অসমৰ কেইবাখনো জিলাৰ বান পৰিস্থিতি এতিয়াও জটিল হৈ আছে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে প্ৰকাশ কৰা অনুসৰি ব্ৰহ্মপুত্ৰ নদীৰ পানী নিমাতীঘাট তেজপুৰ আৰু ধুবুৰীত এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে একেদৰে নুমলীগড়ত ধনশিৰি শোণিতপুৰত জীয়াভৰলি ধৰমতুলত কপিলি নদীৰ পানীও বিপদসীমাৰ ওপৰেৰে বৈ আছে ৰাজ্যখনত বৰ্তমানেও ঊনৈছখন জিলাৰ সাতচল্লিছটা ৰাজচ্ৰৰ অধীনৰ নশ একানব্বৈখন গাঁৱৰ সাত লাখ ঊনানব্বৈ হাজাৰ বত্ৰিশগৰাকী লোক ক্ষতিগ্ৰস্ত হৈছে বানপীড়িত লোকসকলৰ বাবে পঞ্চাশটা আশ্ৰম শিবিৰ স্থাপন কৰা হৈছে আৰু এই শিবিৰসমূহত দহ হাজাৰ আঠশ বাষষ্ঠিগৰাকী লোকে আশ্ৰয় গ্ৰহণ কৰি আছে অসমৰ বৰ্তমানৰ বানত সাতচল্লিছ হাজাৰ চাৰিশ একত্ৰিছ হেক্টৰ কৃষিভূমি বিনষ্ট হৈছে আনহাতে বানত এতিয়ালৈকে এশ নগৰাকী লোকৰ মৃত্যু হৈছে এইবাৰৰ বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যান পবিতৰা বন্যপ্ৰাণী অভয়াৰণ্য ক্ষতিগ্ৰস্ত হৈছে এন ডি আৰ এফ আৰু এছ ডি আৰ এফে ৰাজ্যখনৰ বিভিন্ন ঠাইত উদ্ধাৰ কাৰ্য অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে কৃষি আৰু ইয়াৰ আনুষংগিক খণ্ডৰ জৰিয়তেহে আমনিৰ্ভৰশীল অসম গঢ়ি তোলাটো কালি বৰপেটা জিলাৰ বজালিস্থিত মিল্ক পাৰ্লাৰ পৰিদৰ্শন কৰি দুগ্ধ উৎপাদনৰ লগত জড়িত লোকসকলৰ উজ্জীৱিত মানসিকতা তথা উৎসাহ প্ৰত্যক্ষ কৰি মুখ্যমন্ত্ৰীয়ে এই মন্তব্য কৰে ৰাজ্যখনৰ বিভিন্ন ঠাইত কৃষি আৰু ইয়াৰ আনুষংগিক খণ্ডত যুৱচামৰ লগতে কৃষকসকলে সম্প্ৰতি কৰা মনোনিৱেশৰ পৰা এইটো কথা প্ৰতীয়মান হয় যে অসমীয়া অদূৰ ভৱিষ্যতে কৃষিৰ জৰিয়তে আমনিৰ্ভৰশীল হ'ব পাৰিব ৰাজ্যখনক বছৰি দুহেজাৰ পাঁচশ আঠাশী মিলিয়ন লিটাৰ দুগ্ধৰ প্ৰয়োজন বুলি উল্লেখ কৰি ৰাজ্য বৰ্তমান প্ৰতি বছৰে নশ সত্তৰ মিলিয়ন লিটাৰ দুগ্ধ উৎপাদন কৰি আছে বুলি তেওঁ কয় এই ঘাট দুগ্ধপালক উদ্যোগীসকলৰ প্ৰচেষ্টা আৰু দুগ্ধ খণ্ডত কিছু পৰিমাণৰ বিনিয়োগৰে অচিৰে পূৰণ কৰিব পৰা যাব বুলি তেওঁ আশা প্ৰকাশ কৰে ইয়াৰ উপৰি মুখ্যমন্ত্ৰীয়ে ৰতনপুৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে অসম আৰক্ষীয়ে সম্প্ৰতি শৃংখলাবদ্ধতা আৰু কৰ্তব্য পৰায়ণতাৰ বাবে সমগ্ৰ দেশতে এক উল্লেখযোগ্য আৰক্ষী বাহিনী হিচাপে সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে ৰাজ্যখনৰ জনসাধাৰণৰ নিৰাপত্তা আৰু সুৰক্ষাৰ বাবে ভৱিষ্যতেও অধিক সেৱাৰ মনোভাৱেৰে কৰ্মত ব্ৰতী হ'বলৈ তেওঁ আৰক্ষী বাহিনীক আহান জনায় কালি নলবাৰীত মৈত্ৰী আঁচনিৰ অধীনত নলবাৰী আৰক্ষী থানাৰ নৱনিৰ্মিত ভৱন উদ্বোধন কৰি এই উপলক্ষে আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে এই আহান জনায় কোৱিড নাইণ্টিনৰ বিৰুদ্ধে চলোৱা যুঁজখনত অসম আৰক্ষী বাহিনীৰ লোকসকলে আগশাৰীৰ যোদ্ধা হিচাপে কৰ্তব্যত অৱতীৰ্ণ হৈ বহুসংখ্যক আৰক্ষী বাহিনীৰ লোকে কোৱিডত আক্ৰান্ত হ'বলগীয়া হৈছে বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে অসম আৰক্ষীৰ প্লাজমা দান কৰা বিষয়া কৰ্মচাৰীসকললৈ অভিনন্দন জনোৱাৰ উপৰি এই পদক্ষেপে কোৱিড আক্ৰান্ত ৰোগীৰ চিকিৎসাত বহুলভাৱে সহায় কৰিছে বুলিও তেওঁ কয় নলবাৰীৰ আৰক্ষী বাহিনীক নতুন আৰক্ষী ভৱন এটা লাভ কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে অভিনন্দন জনায় যিকোনো সমস্যাৰ বাবে আৰক্ষী থানালৈ অহা লোকসকলৰ প্ৰতি অধিক সঁহাৰিপূৰ্ণ মনোভাৱেৰে কাম কৰিবলৈ আহ্বান জনায় আৰক্ষীৰ কাম হৈছে পোচাকটোৰ পবিত্ৰতা পোচাকটোৰ মৰ্যাদা পোচাকটোৰ দায়বদ্ধতা অটুট ৰখা কামে কাজে জনসাধাৰণৰ নিৰাপত্তাৰ বাবে জনসাধাৰণক ন্যায় প্ৰদান কৰিবৰ বাবে জনসাধাৰণৰ জীৱন সম্পত্তিৰ নিৰাপত্তাৰ বাবে দিনে নিশাই কাম কৰিবই লাগিব সেইটোৱে হৈছে আৰক্ষীৰ প্ৰধান প্ৰাথমিক দায়িত্ব আৰু কৰ্তব্য গতিকে সেই লক্ষ্যত আগন্তকত আৰক্ষীয়ে কাম কৰি যাব আৰু আপোনালোকে যিটো প্ৰশ্ন সুধিছে এই আৰক্ষী থানাত আৰক্ষীয়ে জনসাধাৰণক ভাল ব্যৱহাৰ কৰিবই নাই সেইটোতো প্ৰাথমিক এটা কৰ্তব্য ইয়াত কাম কৰা প্ৰতিগৰাকী যিকোনো পৰ্যায়ৰ বিষয়াই হওক বা কোৱিড নাইণ্টিনত আক্ৰান্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত থকা ৰোগীসকলক স্মাৰ্টফোন আৰু টেবলেট ব্যৱহাৰ কৰিবলৈ অনুমতি দিয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ পত্ৰ প্ৰেৰণ কৰিছে ইয়াৰ ফলত ৰোগীসকলে তেওঁলোকৰ পৰিয়াল আৰু বন্ধু বান্ধৱৰ লগত ভিডিঅ' কনফাৰেলিঙৰ যোগেদি মত বিনিময় কৰিব পাৰিব ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ চমুকৈ আই পি এল অহা ঊনৈছ ছেপ্তেম্বৰৰ পৰা দহ নৱেম্বৰলৈ সংযুক্ত আৰব এমিৰেটাছত অনুষ্ঠিত হ'ব আই পি এলৰ গৱৰ্ণৰ বডীৰ যোৱা নিশা অনুষ্ঠিত এখন গুৰুত্বপূৰ্ণ বৈঠকৰ পাছত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় আই পি এল সূত্ৰই প্ৰকাশ কৰা অনুসৰি ক্ৰিকেট টুৰ্ণামেণ্টৰ বাবে কৰ্তৃপক্ষই তেপন্ন দিনীয়া এখন খেলৰ তালিকাও শীঘ্ৰেই প্ৰকাশ কৰিব ইফালে এইবাৰ তিনিটা দলৰ মাজত মহিলাৰ আই পি এলো অনুষ্ঠিত হোৱাৰ কথা সন্ধিয়া ছয় বাজি ত্ৰিছ মিনিটত প্ৰচাৰ কৰা হ'ব নমস্কাৰ